বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত মিছামাৰীৰ বাঁহবেৰা গাঁও পঞ্চায়তে নিৰ্মাণ কৰা কলাকুছিৰ যি শিশু উদ্যান সেই শিশু উদ্যান সম্প্ৰতি পৰিত্যক্ত অৱস্থালৈ পৰ্যবেক্ষিত হৈছে অপচয় হৈছে প্ৰায় ষোল্ল লাখ টকাৰ এই আঁচনিখন কলাকুছিত যি শিশু উদ্যান নিৰ্মাণ কৰা হৈছিলে এই শিশু উদ্যান সম্প্ৰতি জৰাজীৰ্ণ অৱস্থালৈ পৰ্যবেক্ষিত হৈছে হাবি জংঘলৰে আৱৰিছে এই কলাকুছি শিশু উদ্যান আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম এয়া হৈছে যি বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত মিছামাৰীৰ কলাকুছি কলাকুছিৰ যি শিশু উদ্যান এয়া বাঁহবেৰা গাঁও পঞ্চায়তে নিৰ্মাণ কৰা শিশু উদ্যান সম্প্ৰতি এই শিশু উদ্যানত এনেধৰণে তলা ওলমিছে হাবি জংঘলেৰে আৱৰি আছে এই শিশু উদ্যান গাঁও গ্ৰাম্যাঞ্চলৰ যিসকল কণ কণ শিশু আছে তেওঁলোকৰ শাৰীৰিক মানসিক বিকাশৰ বাবে চৰকাৰে ৰূপায়ণ কৰা এয়া বাঁহবেৰা পঞ্চায়তে নিৰ্মাণ কৰা শিশু উদ্যান আৰু এই শিশু উদ্যান সম্প্ৰতি এনেধৰণে এতিয়া হাবি জংঘলেৰে আৱৰিছে আৰু এনেধৰণেই পৰি আছে এই শিশু উদ্যান কিন্তু কাণ খাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ ষোল্ল লাখ টকা ব্যায় সাপেক্ষে নিৰ্মাণ কৰা হৈছিলে এই শিশু উদ্যান আৰু সম্প্ৰতি এনেধৰণে চাৰিও দিশে এই শিশু উদ্যানখন হাবি জংঘলেৰে আৱৰি থকা দেখা গৈছে আৰু ইয়াত যিসমূহ আচবাব আছিলে এই আচবাবসমূহ এতিয়া এনেধৰণে এপদ দুপদকৈ এনেধৰণে জৰাজীৰ্ণ হৈ ধ্বংসৰ দিশে গতি কৰিছে এয়া বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত বাঁহবেৰা গাঁও পঞ্চায়তৰ কলাকুছি শিশু উদ্যানৰ আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ ষোল্ল লাখ টকা গ্ৰামোন্নয়নৰ ধন এনেধৰণে অপচয় কৰা হ'ল কোনো ধৰণৰ দীৰ্ঘম্যাদী পৰিকল্পনা নকৰাকৈ এনেধৰণে চৰকাৰী ধন প্ৰায় ষোল্ল লাখ টকা এনেধৰণে অপচয় কৰা হ'ল আৰু এতিয়া এনেধৰণে হাবি জংঘলেৰে আৱৰিছে এই শিশু উদ্যানখন মই কথা পাতিম স্থানীয় লোক আছে স্থানীয় লোকসকলৰ সৈতে কিয়নো শিশুৰ শাৰীৰিক মানসিক বিকাশৰ বাবে এই শিশু উদ্যানখন নিৰ্মাণ কৰা হৈছিল কিন্তু সম্প্ৰতি এনেধৰণে জৰাজীৰ্ণ অৱস্থালৈ পৰ্যবেক্ষিত হৈছে কি ক'ব দাদা হয় প্ৰথমতে নিউজ এইটিনক ধন্যবাদ জনালোঁ যে চৰকাৰেতো ইয়াত আমাক শিশু হয় চৰকাৰে দিয়া শিশু উদ্যান এতিয়া ক'বলৈ গ'লে ইয়াত শিশু উদ্যান বুলি দেখাই নাযায় জংঘলেৰে হাবি জংঘলেৰে ইয়াত ভৰপূৰ হৈ গ'ল ইয়াত চোৱা চিতা কৰিবলৈ কোনো এজন মানুহে নাই যে এইটো চাফ চিকুণ কৰি ৰাখিম এয়া চাওক যিবিলাক এই খে খেলা ধূলা কৰিবলৈ শিশুসকলক দি দিছিলে এইবিলাক ভাঙি ছিঙি মানে জৰাজীৰ্ণ হৈ পৰিছে ইয়াত একো এতিয়া ই নাই পঞ্চায়ত বিভাগেও কিন্তু ইয়াত কোনো গুৰুত্ব দিয়া নাই যাৰ ফলত এই শিশু উদ্যানখন এনে এনে অৱস্থা হৈ পৰিছে এতিয়া এইটো ঊনৈছ প্ৰায় তিনি চাৰি বছৰ হৈ গ'ল এই উদ্যানখন কিন্তু তেতিয়াৰ পৰাই এই হাবি জংঘল হৈ পৰিছে এতিয়ালৈকে কিন্তু কিনো পঞ্চায়তৰ ফালৰ পৰাও কোনো তেওঁলোকে চোৱা চিতাৰ কাৰণেও একো গুৰুত্ব দিয়া নাই আমি চৰকাৰক আহ্বান জনাই আছোঁ যাতে এই শিশু উদ্যানখন যাতে বিফল হৈ নপৰক তাত যাতে আমাৰ এই শিশু উদ্যানখন অলপ চোৱা চিতা কৰিবলৈ এজন কেয়াৰটেকাৰ দিয়ক কিমান টকা ইয়াতে ব্যয় কৰাইছিল প্ৰায় প্ৰায় ষোল্ল লাখ টকা ইয়াত চৰকাৰে অনুদান দিয়া হয় কিন্তু এতিয়া একো কাম নাই বন্ধ হৈ পৰিছে আপোনালোকে চাই আছে চাকা জংঘল হাবি জংঘলেৰে ভৰ্তি হৈ গ'ল নিশ্চয়কৈ এয়া ষোল্ল লাখ টকা ব্যায় সাপেক্ষে নিৰ্মাণ কৰা হৈছিলে বাঁহবেৰা পঞ্চায়তৰ কলাকুছিৰ যি শিশু উদ্যান আৰু সম্প্ৰতি এনেধৰণে জৰাজীৰ্ণ অৱস্থাত পৰি আছে এই শিশু উদ্যানখন হাবি জংঘল চাৰিও দিশে আৱৰি আছে কিন্তু কাণখাৰ নাই ব্যাগুম যি যি বিভাগ আছে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগ আৰু আমি দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে এতিয়া ষোল্ল লাখ টকাৰে নিৰ্মাণ কৰা যি শিশু উদ্যান এই শিশু উদ্যান এতিয়া এনেধৰণে জৰাজীৰ্ণ অৱস্থালৈ পৰ্যবেক্ষিত হৈছে চাৰিও দিশে হাবি জংঘলেৰে আৱৰি আছে ইয়াত শিশুৰ শাৰীৰিক মানসিক বিকাশৰ কাৰণে এই শিশু উদ্যানখন নিৰ্মাণ কৰা হৈছিলে কিন্তু কোনো ধৰণৰ আচলতে কামত অহা নাই আৰু এই শিশু উদ্যানখন এতিয়া এনেধৰণে পৰ্যবেক্ষিত হৈছে আৰু স্থানীয় লোকসকলে এয়াই দাবী উত্থাপন কৰিছে যে এই বিষয়টো সন্দৰ্ভত দাবী জনাইছে বিভাগীয় কৰ্তৃপক্ষক কিয়নো ষোল্ল লাখ টকা ব্যয়েৰে নিৰ্মাণ কৰা হৈছিল বাঁহবেৰা পঞ্চায়তৰ কলাকুছি শিশু উদ্যান আৰু এই শিশু উদ্যানখন সম্প্ৰতি জৰাজীৰ্ণ অৱস্থালৈ পৰ্যবেক্ষিত হৈছে হাবি জংঘলৰে আৱৰি আছে চাৰিও দিশে এই ক্ষেত্ৰত কৰ্তৃপক্ষই পৰৱৰ্তী সময়ত কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়